দেখন্তু আজি মহভুক অপাৰ কৰণাৰে তাৰ আশীৰ্বাদৰে আজি মানে উত্তম সহযোগ ভিত্তিৰে আজি নীতি আজিৰ যোন নীতি থাকে সকলাৰ নীতি যোন তিমৰে আম্ভ হৈছি পাঁচটাৰে মঙল অৰ্পণ হৈ পাঁচটা কোডিয়ে মিনিটে সুদৰ্শন মহানহিৰে বিজয়ী হেলে তাপরে মহা প্রভু বলভদ্র দেবী সুভদ্রা এবং শেষে প্রভু জগন্নাথ ছটা সুদ্ধা রত্নবেদী ছাড়ি সারিলে এবং আজ আপনার দেখে আমার যে সময় নির্ঘট ঠার আগু মহাপ্রভু মানে চারিঠাক বিজেহীন স্নানবেদি এবং মঙ্গল আরতি সবকাশ নীতি চালু রয়েছে আজি যদি এইভাল ভগৱানক এই প্ৰভু জগন্নাথৰ এইভাৱ কৃপা জাৰি ৰহে তি আমি টিকি নীতি আগুৱা চলি পাৰিব বৰ্তমান দৰ্শন আৰম্ভ হৈ যায় যিহেতু অৱকাশ নীতি চালিছে তে তল ইয়েৰে পূৰা কণ্টিনুচ দৰ্শন আজি চলিব আৰু তল দৰ্শনটাৰ কোনো অসুবিধা নাই আশা কৰোঁ আজি সমস্তে যেতিয়া অধিক ভক্ত আছিলে বি দৰ্শন হৈ পাৰিব ଆମେ ସମୟ ନିର୍ଘଣ୍ଟ ଅନୁସାରେ ଆଶା ରଖୁଛୁ ସବୁ ସେବାୟତମାନଙ୍କ ସହିତ ଯେଉଁ ଭଳିଆ ସମ୍ପର୍କ ଆଜି ଅଛି ଯେଉଁଭଳି ତାଙ୍କର ସହଭାଗିତା ରହିଛି ସହଯୋଗ ରହିଛି ଆମେ ଆଶା କରିବୁ ଆଜି ସବୁ ନୀତି ଶୃଙ୍ଖଳିତ ଚାଲିଛି ଭକ୍ତମାନଙ୍କ ପାଇଁ କିଭଳି ବ୍ୟବସ୍ଥା କରାଯାଇଛି ଏକ ଶୃଙ୍ଖଳିତ ଦେଖନ୍ତୁ ଆମର ଯେଉଁ ଆପଣ ଜାଣିଛନ୍ତି ଗୋଟିଏ ହେଉଛି ସ୍ନାନ ମଣ୍ଡପ ସାମ୍ନାରେ ଯେଉଁଟା ସେଇଟା ତ ପୂଜା ନୀତି ରୀତି ଅନୁସାରେ ଖୋଲିବ କିନ୍ତୁ ତଳେ ଯେଉଁଟା ଅଛି तल बारिकेड भेतरे कंटिन्युस दर्शन रहा दर्शन बंद हम ना बर्तमान ठू चालू चलुच्छी एवे भी आम जहाँ देखु अति अधिक भिड़ना तेणु तो एवं दर्शन जुल तो भिड़ एकाठी हम ना बोले आशा तबे অপৰাহেৰে আমাৰ আশা আছে যিহেতু লোক মানে আচিব হাতীবেশ দেখিব অপৰাহেৰে নিশ্চিন্ত অধিক ভিড হ'বাৰ সম্ভাৱনা অঁ সেইপাই পুলিচ প্ৰশাসন তৎপৰ অ পাগ বৰ্তমান পৰ্যন্ত অনুকূল অঁ জগন্নাথ আমি সমস্কে প্ৰাৰ্থনা কৰিব আজি এমি ভাল পাগ ৰোঁ ত'লে মানে ভক্ত মানে আপোনাৰ জানিচোন একাদশীৰে মহাপ্ৰভু বিঘ্ন হৈছিলে সমন্বয় অভাৱ আগ কটিব নাই আপোনাৰ মুখ্য প্ৰশাসক এতিয়া ৰাজ্যৰ ভাৰ এবাৰ আপোনাৰ কিংখলিত হব নাই দেখোন দিন টিকে বিলম্বের নীতি আরম্ভ হয়েছিল এবং সেদিন সন্ধ্যার মধ্যে আসি চারি ঘন্টা যা বি আমি বহু কোর্ডিনেসন মিটিং করছু। ইন্ডিভিজুয়াল নিজ মান আলোচনা করছু ছতিশা নিযোগ ছতিশা নিজে আলোচনা কৰিছোঁ দৈতা পতী নিজ স্বতন্ত্ৰ হোৱাৰ আলোচনা কৰিছোঁ পূজা পণ্ডা নিযোগৰ ভূমিকা অঁ সমস্ত সৈতে আলোচনা কৰিছোঁ এখন সমস্ত আমুক দৃঢ় প্ৰতিশ্ৰুতি দিম যাৰ আজি নিদৰ্শন আমি দেখিছোঁ তুণু মোৰ বিশ্বাস আমি আগামী দিন মানে বি আমাৰ সৈতে এই যে সম্বয় বৈঠক জাৰি ৰব কণ্টিনলি মানৱৰ মুখ্যমন্ত্ৰীক নিৰ্দেশ অঁ মানৱৰ আইন মন্ত্ৰী মানে ৰেগুলাৰলি আচে মু আচিং আমি সেৱত মান সৈতে মন্দিৰ প্ৰশাসন জিলা প্ৰশাসন জিলা পুলিচ প্ৰশাসন সৈতে সেৱত মানক যেতিয়া উত্তম সমনয়ব তাৰিখে আমি ৰেগুলাৰলি দৃষ্টি দেৱ আৰু যি ছয়োটিয়া য'ত যা যাৰ কাৰণে এতে গুড়ি নিযোগৰ কাম অঁ তাৰ ভিতৰত কেতিয়াবা কাহাৰ ক'ৰ নে গোটেই ছীয়া অসুবিধা বা দ্বন্দ্বুজি পাৰে ଯଦି ସେଭଳି କିଛି ହେବ ତାହେଲେ ଆମେ ତତ୍କ୍ଷଣାତ୍ ସମସ୍ତେ ବସି ତାକୁ ସମାଧାନ କରିଦେବୁ ବର୍ତ୍ତମାନ ପର୍ଯ୍ୟନ୍ତ କୌଣସି ଇସ୍ୟୁ ଆସିଥିଲା ସବୁ ଇସ୍ୟୁ ନିଜେ ନିଜେ ସେମାନେ ବସିକି ସମାଧାନ କରିଛନ୍ତି ଯାହାଫଳରେ ଆଜି ନୀତିକାନ୍ତି ଠିକ୍ ସମୟ ଅନୁସାରେ ଥାଆନ୍ତି